গুৱাহাটীর মাজমজিয়া দীপাঙ্করে এরি গল বিলাসী স্কর্পিও। হাজার কোটি টকিয়া কেলেঙ্কারির খলনায়কর কোট আত্মগোপন। মহানগর আরক্ষীর তদন্তক লৈ রহস্যর গন্ধ পাইছে বিনিয়োগকারী। যিমানে দিন বাগৰিছে সিমানেই গভীৰ রহস্যৰ মাজত সোমাই পৰিছে ৰাজ্য জোকাৰি যোৱা টিভি কাণ্ড। মহাধুৰন্ধৰ দীপাংকৰ বৰ্মনৰ পলায়নবাদী চৰিত্ৰই বহু প্ৰশ্নৰ দিশ উন্মোচন কৰিছে। দীপাংকৰ সন্ধানহীনৰ সাত দিন পিছত গুৱাহাটীতে ওলাল দীপাংকৰৰ স্কৰ্পিঅ' বাহন। এটা সপ্তাহ ধৰি গুৱাহাটী আৰক্ষীয়ে বিচাৰি থকা প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ সন্ধান নাথাকিলেও কিন্তু এই মুহূৰ্তত গুৱাহাটী আৰক্ষীয়ে গুৱাহাটী ক্লাবৰ এই স্থানৰ পৰাই উদ্ধাৰ কৰিছে AS01EL5855 নম্বৰৰ সেই কলা ৰঙৰ স্কৰ্পিঅ' বাহনখন। গুৱাহাটী ক্লাবৰ মুকলি ঠাইত নিশা আৰক্ষীয়ে বিচাৰি পালে বাহনখন। ৰাজ্য জোকাৰি যোৱা ডিবি কাণ্ডৰ শেহতীয়া বিগ আপডেট যে প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এই বিলাসী বাহনখন এই মুহূৰ্তত আৰক্ষীয়ে উদ্ধাৰ কৰিছে। পল্টন বজাৰৰ পৰা নিশাৰ আন্ধাৰত এই কলা ৰঙৰ বাহনখন পল্টন বজাৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু সেই বাহনখনত স্পষ্টভাৱে এটা আমি দৃশ্য দেখিবলৈ পাইছোঁ য'ত পিছপিনৰ সোঁফালৰ এই চকাটো বৰ্তমান পামচাৰ অৱস্থাত। অৰ্থাৎ পলায়ন কৰাৰ সময়তে এই বাহনৰ টায়াৰ ফুটাৰ পিছতে দীপাংকৰ বৰ্মনে সলনি কৰিছিল নেকি পৰৱৰ্তী বাহনখন, যাৰ বাবে গুৱাহাটী ক্লাবৰ মুকলি ঠাইতে এই বাহনখন এৰি গৈছিল ধুৰ মহা প্ৰবঞ্চক দীপাংকৰ বৰ্মনে। AS01EL5855 নম্বৰৰ স্কৰ্পিঅ'ৰ পিছপিনে আছিল টায়াৰৰ ব্লাষ্ট। বাহনখনৰ পিছ চকা ফটা অৱস্থাত পৰি ৰোৱা ঘটনাই আৰক্ষীৰ মাজত লগাইছে ঘটনাৰ নতুন পাক। পল্টন বজাৰ আৰক্ষীয়ে CCTV বিচাৰিও লাভ কৰা নাই ভিজুৱেল। গুৱাহাটী ক্লাবতে প্ৰবঞ্চনাৰে ধন লুটি গাড়ী এৰি পলান নেকি দীপাংকৰ বৰ্মনে, নে ঘটনাৰ ৰহস্য বিয়পাবলৈ দীপাংকৰৰ সহযোগীয়ে এৰি থৈ গ'ল এই বাহনখন? ইফালে এতিয়াও দীপাংকৰৰ জালুকবাৰীৰ ঘৰত পৰি ৰৈছে দুখনকৈ বিলাসী বাহন। হাজাৰ হাজাৰ গ্ৰাহকৰ পৰা হাজাৰ হাজাৰ কোটি টকা সংগ্ৰহ কৰি দীপাংকৰে পূৰ্বতেই ৰচনা কৰিছিল নেকি পলায়নৰ এই নাটকখন? সন্মুখত বিয়া, ঘৰত ৰোগীয়া পিতৃ মাতৃ, হেৰুৱা ধন ঘূৰাই পোৱাৰ আশাত বিনিয়োগকাৰী, পাছে শ্বেয়াৰ মাৰ্কেটৰ প্ৰবঞ্চনাৰ জাল ৰচি ক'ত লুকাল দীপাংকৰ? কোনোৱে অপহৰণ কৰিলে নেকি ডিবিৰ মালিক দীপাংকৰক? মনালিছাসহ আৰু ডিবিৰ কৰ্মচাৰীক আৰক্ষীয়ে জেৰা চলায়ো লাভ কৰা নাই নতুন তথ্য। সামুখীয়া গতিৰ তদন্তই সুফল দিবনে ভুক্তভোগী গ্ৰাহকক? গুৱাহাটীৰ পৰা দীপাংকৰ দাস, News18, অসম নৰ্থ ইষ্ট।